মই ভয়াবহ ভৱিষ্যতৰ যি ইংগিত পাইছে, ইংগিত পোৱাৰ লগে লগে তেখেতসকলে আহি এই যাত্ৰাত সামিল হৈছে। কাৰণ মূল লক্ষ্য এইখন অসমত আমি নিজৰ অস্তিত্ব বজাই ৰাখিব লাগিব। আমি আমাৰ নিজৰ স্বাভিমান যাতে সুৰক্ষিতভাৱে জীয়াই ৰাখিব পাৰোঁ, আমাৰ মাটিভেটিৰ সুৰক্ষা যাতে আমি কৰিব পাৰোঁ, সেই লক্ষ্য সেই মানসেৰে তেওঁলোকে ইয়ালৈ আহি এই পৰিয়ালত, অসম জাতীয় পৰিষদৰ পৰিয়ালত তেওঁলোকে সামিল হৈছে, যোগদান কৰিছে। গতিকে মই আশা ৰাখিছোঁ আমি সকলোৰে একত্ৰিত প্ৰচেষ্টাত আমি অসমৰ জাতীয়তাবাদৰ বৰ ভেটি আমি সুৰক্ষিত কৰিব পাৰিম। যিবোৰ পৰিৱেশ ইয়াত সৃষ্টি হৈছে, সাম্প্ৰদায়িকতাৰ বিষবাস পয়, সমাজখনক এতিয়া বিভাজনৰ দিশত আগবঢ়াই লৈ গৈছে, হিন্দু মুছলমানৰ নামত বিভাজনৰ ৰাজনীতি, ধৰ্মীয় মেৰুকৰণৰ চিন্তা, ভূত বিভাজনৰ ৰাজনীতি, বিভিন্ন ধৰণৰ ভূত বেংকৰ ৰাজনীতিৰ জৰিয়তে সমাজৰ ভৱিষ্যত, গণতান্ত্ৰিক ব্যৱস্থাটোৰ ভৱিষ্যত অন্ধকাৰৰ দিশলৈ নিক্ষেপ কৰিবৰ কাৰণে চৰকাৰসমূহ বা ৰাজনৈতিক দলসমূহ উঠি পৰি লাগিছে। গতিকে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ একমাত্ৰ উপায় অসম জাতীয় পৰিষদ, অসম জাতীয় পৰিষদৰ আদৰ্শ আৰু জাতীয় দৰ্শন। গতিকে মই আজি এই যোগদান কাৰ্যসূচীৰ এই মুহূৰ্তত পুনৰবাৰ সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত আহ্বান জনাব খুজিছোঁ, সকলোৱে আহি অসম জাতীয় পৰিষদত যোগদান কৰক, চামিল হওক। কাৰণ যি সময়ত ভেটি বিক্ৰী কৰিবলৈ ওলাইছে, নিজৰ সম্পদ বিক্ৰী কৰিবলৈ ওলাইছে, সেই সময়ত সকলোৱে নিজৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে, ভাল ভৱিষ্যতৰ কাৰণে, সপোনৰ অসমখনৰ কাৰণে সকলোৱে অসম জাতীয় পৰিষদৰ এই যাত্ৰাত চামিল হওক, তাকে আমি কামনা কৰিছোঁ। গণতন্ত্ৰত ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিব কোন প্ৰতিনিধি বিধানসভাৰ মজিয়ালৈ যাব, জনপ্ৰতিনিধি কোন যাব ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিব। গতিকে ৰাইজে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে 21ত জাতীয়তাবাদৰ চৰকাৰ হ'ব, এইটো নিশ্চিত। কোনো শক্তিয়ে জাতীয়তাবাদৰ চৰকাৰক, অসম জাতীয় পৰিষদৰ চৰকাৰক বাধা দিব নোৱাৰে। ইতিমধ্যে জনগণে সিদ্ধান্ত গ্ৰহণ কৰিছে, ইমান অত্যাচাৰ কৰাৰ পাছত, জাতিসত্তাক ধ্বংস কৰিবৰ কাৰণে তেওঁলোকে উঠি পৰি লগাৰ পাছত, জাতিধ্বংসী আইন জাপি দিয়াৰ পাছত, ভাষা কৃষ্টি সংস্কৃতি নিঃশেষ কৰিবৰ কাৰণে অহৰহ ষড়যন্ত্ৰ চলাই থকাৰ পাছত, অসমৰ জনগণে নিশ্চিতভাৱে এই শক্তিসমূহক উৎখাত কৰিবৰ কাৰণে তেওঁলোকে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে 21 এপ্ৰিল মে'ত অসম জাতীয় পৰিষদৰ চৰকাৰ, জাতীয়তাবাদৰ চৰকাৰ প্ৰতিষ্ঠা হ'ব, এই কথা নিশ্চিত। অসমৰ জনগণে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। আমি প্ৰতিদিনে আপোনাৰ পক্ষত, আপোনাৰ আপন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, GTPLৰ 271 নম্বৰত, ACCৰ 5 নম্বৰত, DCN ডিজিটেলত 156 নম্বৰত, NRL কেবল টিভিত 14 নম্বৰত আৰু JCCৰ 375 নম্বৰত।